নমস্কাৰ সকলোকে, মই জবা আৰু আজি মই আপোনালোকৰ এটা সমস্যাৰ সমাধান দিবৰ কাৰণে আহিছোঁ। ফাৰ্ষ্ট, যদিহে আপুনি আজি বহু দিনৰ পৰা শুকান কাহ, চৰ্দি, এলাৰ্জি তেনেকুৱা ধৰণৰ প্ৰব্লেমত ভুগি আছে, আপুনি বহুতো ঔষধ খাইছে কিন্তু ভাল পোৱা নাই, তেনেহ'লে আপুনি এবাৰ আমাৰ মডিকেয়াৰৰ যিটো তুলসী টেবলেট আছে সেইটো আপুনি ব্যৱহাৰ কৰি চাব পাৰে। ই আপোনাৰ শুকান কাহটো লাহে লাহে নোহোৱা কৰিব বা যিটো চৰ্দি এনি টাইম এলাৰ্জিৰ প্ৰব্লেম থাকে সেইটো লাহে লাহে নোহোৱা কৰি পেলাব। আৰু ইয়াৰে মই এটা এজন কাষ্টমাৰে লৈছিলে, তেখেতৰ তাৰমানে এজমেটিকৰ প্ৰব্লেম আছিলে। তেখেতৰ কি হয়, যেতিয়া তেখেতে গা ধুবলৈ যায় তেতিয়া পানী যেতিয়া গাত পৰে নহয়, তেখেতে উশাহ লোৱাত ইমান কষ্ট পায়। তেখেতে আহি পিনে এনেকুৱা হয়, কেতিয়া মই ইনহেলাৰটো ব্যৱহাৰ কৰোঁ। কিন্তু তেখেতে যেতিয়া এই তুলসী টেবলেটটো ব্যৱহাৰ কৰিলে, তাৰে 15 দিন তেনেকুৱা মানৰ ভিতৰতে তেখেতৰ যিটো সমস্যা, যিটো তেখেতে গা ধুব নোৱাৰিছিলে, গা ধুলে উশাহৰ প্ৰব্লেম হৈ যায়, তেখেতৰ সেই সমস্যাটো সম্পূৰ্ণকৈ নোহোৱা হৈ গৈছে। তেখেতে নিজে কৈছিলে, মোৰ ইয়াতে ভিডিঅ' আছে, আপোনালোকে সেই ভিডিঅ' চাব পাৰিব। লগতে এতিয়া তেখেতৰ এনেকুৱা হৈছে, যিটো ধৰক আগতে সেনেকুৱা সমস্যা হৈ আছিলে আৰু সেই সমস্যাটোৰ পৰা সম্পূৰ্ণ ভাল পাইছে। লগতে তেখেতৰ এজমেটিক প্ৰব্লেমো আছে, তাৰ কাৰণে তেখেতে অন্য কেইটামান প্ৰডাক্টছো ব্যৱহাৰ কৰিছে। কিন্তু তেখেতৰ এই তুলসী টেবলেটটো খাই তেখেতে যিটো গা ধুব নোৱাৰিছিলে, উশাহটো ল'ব নোৱাৰিছিলে, সেই প্ৰব্লেমটো সম্পূৰ্ণ ঠিক হৈ গৈছে। যদিহে কাৰোবাৰ এনেকুৱা কফ এলাৰ্জি আছে বা কাৰোবাৰ অনবৰতে শুকান কাহ হৈ থাকে, তেওঁলোকে আমাৰ এই তুলসী টেবলেটটো এবাৰ ব্যৱহাৰ কৰি চাব পাৰে। আৰু ইয়াৰে যোনটো MRP হয় সেইটো হৈছে 468 আৰু এইটো আপুনি অল ইণ্ডিয়া হোম ডেলিভাৰীত ল'ব পাৰিব। থেংক ইউ।